Hello viewers, welcome to my YouTube channel Konjolukia. Viewers, Bihur Bottor, Gutike Apnaluk Hokoluleke Moi Hiabhora Ulog Jonalu Bohag Bihur. Zodiu Bihutu Ami Horot Takia celebrate Kurvologa who set a tapio Bihutu Amar Bapoti Hon Gutike Ami Homia Zihetu Bihutu Eneke Adurilo Bulagibo Zihetu Enuka Durzuk Bura Hise. Corona virus. গটিকে মই ভগবানৰ ওচৰত এটোৱে প্ৰাৰ্থনা কৰিছো যে করোনা ভাইৰাস আমাৰ জীৱনৰ পৰা যেন গুচি যায় আৰু গোটেই পৃথিৱীখনৰ মানুহবোৰ সুস্থ হৈ থাকে আপোনালোকো সুস্থ হৈ থাকক সেই কামনা কৰো মই ভাবিলোঁ যে আজি আপোনালোকক মোৰ ফুড দেখুৱাৰ বদলি মই আজি আপোনালোকক মোৰ গাৰ্ডেনখন দেখাব বিচাৰিছো এয়া চাওকচোন এয়া গোলাপ কি সুন্দৰভাৱে লাগিছে গোলাপ এখিনি গোলাপ বৰ ভাল লাগে মোৰ আপোনালোকৰো নিশ্চয় ভাল লাগে গোলাপ ফুল খিনি গোলাপ খুব ধুনিয়া লাগিছে খুব সুন্দৰ গন্ধ খুব ধুনিয়া গন্ধ এটা ওলাই আছে গন্ধ টোপা টোপে লাগিছে গোলাপ গোলাপ সকলোৰে হয়তো প্ৰিয় ফুলৰ ৰাণী গোলাপ এইটো এটা আন এটা ভেৰাইটি গোলাপ এইটো এটা ইমান ধুনীয়া লাগিছে ৰংটো খুব ধুনীয়া ৰং বহুত ফুলি আছে এইটো সেইটোকে এইখিনি বগানভেলিয়া খুব ধুনীয়া কালাৰ দুটা ৰং আছে চাওকচোন অৰেঞ্জ আৰু পিংক ভাল লাগিছে এইটো এটা এইজোপা এজোপা বগানভেলিয়া এইখিনি হৈছে ইম্পেচিয়েণ্ট ভাল লাগে এইটো এই ইম্পেচিয়েণ্টবিলাক আচলতে ঠাণ্ডা জেগাতে হয় ঠাণ্ডা দিনত হয় এইবোৰ এইটো ছিংগল হয় ছিংগল ইম্পেচিয়েণ্ট মই লগাইছিলোঁ এইটো ডাবল ইম্পেচিয়েণ্ট হয় খুব ধুনীয়া লাগে দেখিবলৈ গোলাপৰ নিচিনা চাওকচোন খুব ধুনীয়া লাগিছে ফুলি আছে ইয়াতে এয়া মোৰ ডালিয়াবোৰ ডালিয়া দেখালোঁ আপোনালোকক এইখিনি ডালিয়া ফুলি আছে এয়া পম পম ডালিয়া আৰু এজোপা এইজোপা এইজোপাও ড্ৰামতে ৰুইছিলোঁ এইটো বগানভেলিয়া ড্ৰামতে হৈছে এয়া টাবতে কৰিছিলোঁ এয়া এইজোপা এজোপা ছেম কালাৰ এই কোৱাৰেণ্টাইনৰ সময়খিনি বৰ আমনিও লাগে কিন্তু উপায়টো নাই আমিবোৰ এনেকৈ থাকিব লাগিব এয়া ইয়াতে লগাইছিলোঁ ফ্লক্স ফ্লক্স খুব ভাল লাগে বহুত দিনলৈকে ফুলি থাকে ফ্লক্স ফুলটো
বহুত দিনলৈ থাকে। আৰু ইয়াতে চাওকচোন, এয়া বিভিন্ন প্ৰজাতিৰ মই ফ্লক্স লগাইছোঁ, বিভিন্ন ভেৰাইটিৰ ফ্লক্স লগোৱা আছে, ডিফাৰেণ্ট ডিফাৰেণ্ট। কেতিয়াবা মই ইয়াৰ বিষয় লৈ আপোনালোকৰ আগত লগত আলোচনা কৰিম, ফ্লক্সৰ ভেৰাইটি কি, ফ্লক্স কেনেকৈ লগাব লাগে। আজি আহকচোন, মোৰ গাৰ্ডেনৰ অলপ ফুলৰ বাগানৰ অকণমান ফুৰোঁ আমি ফুলৰ বাগানত, মোৰ লগতে আপোনালোককো লৈ যাওঁ। এয়া এইখিনি মই ফ্লক্স লগাইছিলোঁ, ফ্লক্সখিনিও প্ৰায় আধা আধি মৰি গৈছে, অলপ আছে এতিয়া লগত। এয়া এইবোৰ ছালভিয়া ফুলি আছে, খুব ধুনীয়া লাগে ৰঙা ছালভিয়াটো দেখিবলৈ। ছালভিয়াৰ ওপৰতো এইবোৰ আপোনাৰ জাৰবেৰা লগাইছোঁ ফ্ৰণ্টত। ছালভিয়া ফুলৰ ওপৰতো অলপ, যদি আমি ওপৰৰ ফুলখিনি মৰি যোৱাৰ পিছত অলপ কাটি দিওঁ, তেতিয়াহ'লে গৰম দিনতো ইয়াৰ পৰা ফুল পোৱা যায়। পিটুনিয়া ফ্লাৱাৰ ডাবল আৰু ছিংগল থাকে, এইটো আপোনাৰ ডাবল হয়, এইটো ডাবল ফ্লাৱাৰ, আৰু ছিংগলো থাকে। ছিংগলো মই আপোনালোকক দেখুৱাম, এয়া ডাবল পিটুনিয়া বুলি কয়। এইটো মোৰ টাব ৰখা ঘৰ হয়, ইয়াতে বিভিন্ন ধৰণৰ টাব আছে, বিভিন্ন প্ৰজাতিৰ ফুল মানে প্লাণ্ট আছে। তো প্ৰত্যেক প্লাণ্টৰ বিষয়ে মই আপোনালোকক কেনেকৈ লগাব লাগে, ইয়াক কি কৰিব লাগে, গোটেইখিনি মোৰ আহিবলগীয়া ভিডিঅ'ত চাবলৈ পাব। ভিউৱাৰ্ছ, আপোনালোকে মোৰ এই আজিৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আকৌ এবাৰ আপোনালোকলৈ বহুত বহুত শুভকামনা থাকিল, বিহুৰ শুভেচ্ছা জনালোঁ। এইখিনিয়ে মোৰ লগত মোৰ গাৰ্ডেনখন চাই নিশ্চয় আপোনালোকে ভাল পালে। আৰু ভিউৱাৰ্ছ, আপোনালোকে মোৰ চেনেলটো চাই থাকিব, কণজলকীয়া, আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে তলৰ বেল আইকনটো দবাই দিব। থেংক ইউ ফৰ ৱাচিং।